আমাৰ হদৰকম হনাল কছাই ছাত্র সন্থায় আমি যোৱা 11 তাৰিখে ভাৰতীয় নিৰ্বাচন আয়োগলে আমি মেমৰেণ্ডাম প্ৰদান কৰিছিলোঁ আৰু সেই কথাখিনি আজি আকৌ স্পষ্টভাৱে আমি আজি নিৰ্বাচন আয়োগৰ আছত আমি স্পষ্টভাৱে দাঙি ধৰিছোঁ বিশেষকৈ উজনি অসমৰ হনাল কছাইসকল ট্ৰাইবেল আমি জনজাতি আৰু জনজাতি হিচাপে যি আমাৰ অধিকাৰ সেই অধিকাৰ আজি ৰাজনৈতিকভাৱে আচলতে আমি সুৰক্ষিত নহয় আমি অৰ্থনৈতিকভাৱে সুৰক্ষিত নহয় আমি সাংস্কৃতিকভাৱে সুৰক্ষিত নহয় গতিকে এই ৰাজনৈতিক মানে সাংস্কৃতিক সামাজিকভাৱে সুৰক্ষিত হ'বৰ কাৰণে যিহেতু অসম চৰকাৰে কৈছে বা ভাৰতবৰ্ষই কৈছে যে খিলঞ্জীয়া লোকৰ কাৰণে আমি সংৰক্ষণ ব্যৱস্থা কৰিছোঁ বা খিলঞ্জীয়া লোক সুৰক্ষিত হ'ব লাগে বুলি কৈছে কিন্তু আজি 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 উজনি অসমৰ ক্ষেত্ৰত সেই খিলঞ্জীয়া লোক আচলতে সুৰক্ষিত হোৱা নাই আজি জনজাতিসকলক সুৰক্ষিত কৰা নাই আজি বৃহৎ মানে ডিব্ৰুগড় আৰু তিনিচুকীয়া ধেমাজি জিলাত আমি জনজাতি হিচাপে বৃহৎ মানে ৰাইজ থকাৰ পাছতো জনসংখ্যা থকাৰ পাছতো কিন্তু ডিব্ৰুগড়ৰ নিচিনা এটা মানে জিলা এখনত কিন্তু কোনো এটা সমষ্টি আচলতে জনজাতিৰ কাৰণে সংৰক্ষিত নকৰিলে আৰু কিন্তু আমি এটা কথা স্পষ্টভাৱে কৈছোঁ ডিব্ৰুগড় আৰু তিনিচুকীয়া বিশেষকৈ তিনিচুকীয়া শদিয়াৰ সমষ্টি শদিয়া বিধানসভা সমষ্টি আৰু ডিব্ৰুগড় জিলাৰ এটা বিধানসভা সমষ্টি আমাৰ জনজাতিৰ কাৰণে সুৰক্ষিত কৰিবৰ কাৰণে ভাৰতীয় নিৰ্বাচন আয়োগক আমি দাবী জনাইছোঁ কোন দুটা সমষ্টি কিবা স্পেচিফিকেলি নাম আমি বিশেষকৈ শদিয়া সমষ্টিটো জনজাতি মানে জনজাতি হিচাপে মানে তাক স্বীকৃতি প্ৰদান কৰিব লাগে জনজাতি সংৰক্ষিত কৰিব লাগে আৰু ডিব্ৰুগড় যিহেতু প্ৰায় আটাইকেইটা 7টা সমষ্টি প্ৰতিটো সমষ্টিতে বিশেষকৈ সোণোৱাল কছাৰীৰ লোকসকল বসবাস কৰে আৰু সেই হিচাপে আমি ভাবিছোঁ যে ডিব্ৰুগড়ৰ যিকোনো এটা সমষ্টি বিশেষকৈ ডিব্ৰুগড় জিলাখনৰ এটা সমষ্টি জনজাতিৰ বাবে সংৰক্ষিত কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ বিশেষকৈ যে শেহতীয়াভাৱে উজনি অসমত ব্যাপক প্ৰতিবাদ চলা পৰিলক্ষিত হৈছিল বিশেষকৈ লাহোৱাল আৰু আমগুৰি বিধানসভা সমষ্টি কৰ্তনৰ পৰা এই লৈ আপোনালোকৰ কিবা দাবী আমাৰ ডিমাণ্ড আছিল 6টা ডিমাণ্ডৰ ভিতৰত আমি কৈছিলোঁ যে ডিব্ৰুগড় জিলাৰ 7টা যি বিধানসভা সমষ্টি সেই 7টা বিধানসভা সমষ্টি বাহাল ৰাখিব লাগে লাহোৱাল সমষ্টিক কোনো পৰ্যায়ে কৰ্তন কৰিব নালাগে আজি স্পষ্টভাৱে নিৰ্বাচনী আয়োগক আমি কৈছোঁ আৰু এই কথাখিনি বিবেচনা কৰিবৰ কাৰণে নিৰ্বাচনী আয়োগক আজি আমি দাবী জনাইছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।